গুড মৰ্নিং এভৰিৱান আশা কৰিছোঁ আপোনালোকে সকলো ভালেই আছে মোৰো ভালেই আকৌ এটা নতুন ভিডিঅ'ৰ সৈতে জুবলিছ বগলৈ আপোনালোকক সকলোকে স্বাগতম জনাই আছোঁ ছুইজাৰলেণ্ডৰ পৰা আন এটি ভিডিঅ'ৰ সৈতে আৰু এতিয়া আমি গৈ আছোঁ এটা বহুত ধুনীয়া জেগাত আৰু যিসকলে চকলেট ভাল পায় তেওঁলোকৰ কাৰণে বহুত ভাল এটা জেগা হয় আৰু চকলেটটো চবেই ভাল পায় এনেকুৱা নাই চাগে চকলেট ভাল নোপোৱা তো আমি গৈ আছোঁ ছুইজাৰলেণ্ডৰ চকলেট ফেক্টৰী চাবৰ কাৰণে মানে চকলেট মিউজিয়াম চাবৰ কাৰণে আৰু এই মিউজিয়ামটো আছে ব্ৰুকত আছে তালৈকে গৈ আছোঁ আৰু ইফালে চাওকচোন ৰাস্তাৰ কাষৰ পৰিৱেশটো কেনেকুৱা ধুনীয়া মানে ইয়াত চবফালে সেউজীয়াই দেখা পায় আৰু বেলেগ মানে একো নাই বহুত বেছি ধুনীয়া হয় আৰু ইয়াৰ যে ঘৰবিলাক কেনেকুৱা ধুনীয়া আমাৰ তাৰ নিচিনা কিন্তু নহয় দেই ইয়াৰ মানে ঘৰৰ ষ্ট্ৰাকচাৰবোৰ অলপ বেলেগ ধৰণৰ হয় আৰু এইফালে টাৰ্নেলৰ মাজে মাজে গৈ আছোঁ পামেই আৰু বেছি টাইম নাই তো গৈ পেলাই আপোনালোকক দেখাম আৰু আপোনালোকে এতিয়া ভিউটো এনজয় কৰক আৰু ভিডিঅ'টো শেষলৈকে চাই যাব আৰু লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি দিব চাই থাকক তেন্তে ভিডিঅ'টো শেষলৈকে আৰু এইফালে আমি আহি পাই গ'লোঁ সেই চকলেট ফেক্টৰী আৰু অকণমান মই বাহিৰৰখিনি আপোনালোকক দেখাই দিছোঁ আৰু এইটো হৈছে নেছলেটৰ চকলেট ফেক্টৰী হয় আৰু বহুত ফেমাছ হয় এইটো ছুইজাৰলেণ্ডৰ আৰু এতিয়া আমি ভিতৰত সোমাই যাব লাগিব যিহেতু অলৰেডি আমাৰ টিকেট লোৱা হৈ গৈছে আমাৰ গাইডে টিকেট লৈ থৈ দিছে মানে ইয়াত কি হয় নিজে অকলে আহিলে অকণমান দিগদাৰ হয় ইয়াতে লেংগুৱেজটো বহুত প্ৰব্লেম হয় ইয়াত মানে ইংলিছটো মানে বহুত কম কয় ইংলিছ ক'বই নিবিচাৰে জাৰ্মান কয় ইয়াতে বেছিভাগ আৰু এতিয়া আমি ভিতৰত সোমাই গ'লোঁ আৰু এইখন হৈছে ষ্ট'ৰ হয় ইয়াতে মানে পুৰা চকলেটবিলাক আছে ইয়াৰ পৰা ল'ব পাৰে মানে বেলেগ বেলেগ ধৰণৰ চকলেট আছে হোৱাইট চকলেট আছে আৰু ইয়াৰ পৰা কিনিবও পাৰে আৰু ইয়াতে কাপোৰো ৰাখিছে সেইবিলাকো ল'ব পাৰে মানে যোনফালে চাই চবফালে চকলেটেই আছে আৰু ইয়াৰ ভিতৰত এখন ধুনীয়াকৈ কেফেও আছে তো ইয়াতে বহি কফি খাব পাৰে আৰু এতিয়া আমি ভিতৰত যাব লাগিব য'ত মানে চকলেট কেনেকৈ বনায় এইখিনি বস্তু গোটেই আছে ধুনীয়াকৈ ইয়াতে তো তাত যাব লাগিব তাৰ কাৰণে আমাক ইয়াৰফোন দিছে এটা আৰু ধুনীয়াকৈ আমাক কেনেকৈ ইনষ্ট্ৰাকশ্যন কৰি দিছে মানে ভিতৰত কেনেকৈ ৰুলবিলাক ফ'ল' কৰিব লাগিব আৰু সেই অডিঅ'টো আমি শুনিব লাগিব আৰু তাতে সেই গোটেইখিনি আছে ইনফৰ্মেশ্যন কেনেকৈ চকলেট বনাইছিলে আগতে সেইবিলাক গোটেইখিনি আছে আৰু এতিয়া আমি সোমাই গৈ আছোঁ আৰু এইখন হৈছে পূৰা চকলেটৰ ৱাল হয় বহুত ধুনীয়াকৈ মানে বনাইছে আৰু পূৰা আৰ্কিটেক্ট কৰিছে এতিয়া আমি এইটো শুনি গৈ থাকিব লাগিব আৰু ইয়াতে অলপমান লাইটৰ পোহৰটো বহুত কম হয় আৰু আপোনালোকে চাই থাকক মই যিমানখিনি পাৰোঁ আপোনালোকক দেখাবলৈ চেষ্টা কৰিম আৰু এইফালে ইয়াত বহুত ধুনীয়াকৈ আৰ্টিফিচিয়েল গছো লগাই থৈছে যিহেতু কোকোৰ গছ লগাইছে য'ৰ পৰা চকলেট বনোৱা হয় মানে বহুত ধুনীয়াকৈ ৰাখিছে বস্তুবিলাক চাই থাকক আপোনালোকে শেষলৈকে ভিডিঅ'টো ভাল পাব চাই
আৰু এই মেচিনবিলাক দেখিছেনে এইবিলাক আগতে চকলেট বনাবৰ কাৰণে ব্যৱহাৰ কৰিছিলে এইবিলাকো বহুত ধুনীয়াকৈ ইয়াত ৰাখিছে আৰু এইবিলাকত নাম লিখা আছে একদম ভালকৈ মই দেখাব পৰা নাই আৰু ফটো লগাই থোৱা আছে এইবিলাক আৰু এইটো দেখিছেনে একদম বহুত পুৰণা দিনৰ টিভি হয় মানে ইয়াতে দেখাই আছে আগৰ এইবিলাক মানে নিউজবিলাক আৰু এইবিলাকো ধুনীয়াকৈ ৰাখিছে ইয়াতে আৰু এতিয়া ইয়াতে আহিছো আমি য'ত মানে চোপৰা চকলেট বনাই কোকোবিলাক ইয়াতে ষ্ট'ৰ কৰা আছে আৰু ইয়াতে চেম্পলৰ কাৰণে ৰাখিছে আৰু ইয়াৰ পৰা খাবও পাৰি আৰু এইফালে দেখিছেনে ইমান ধুনীয়াকৈ গোটেই মানে মিউজিয়ামটো বনাই ৰাখিছে আৰু এইফালে চাইডে ট্ৰেইন গৈ আছে আৰু এইফালে গৰু আছে পাহাৰ আৰু এইফালে কোকোবিলাক বহুত ধুনীয়াকৈ ষ্ট্ৰাকচাৰটো বনাই ৰাখিছে ইয়াতে আৰু ইয়াতেতো সুইচকাও বহুত ফেমাছ হয় চবেই জানে আৰু এই গাখীৰৰ পৰাই হোৱাইট চকলেট বনায় আৰু সেইকাৰণে পুৰা ধুনীয়াকৈ ইয়াত দেখিছে ইয়াত ৰাখি থৈ দিছে আৰু এইবিলাক হৈছে কোকোবিলাক চেম্পলৰ কাৰণে ৰাখিছে আৰু ইয়াতে এটা ব্লেক বাটন দেখিছে এইটো প্ৰেছ কৰিলে এইটো কি হয় গোটেই ইনফৰমেশ্যনখিনি কৈ থাকে অডিঅ'ত আৰু ইয়াৰ পৰা আমি খাইছোঁ কেনেকুৱা টেষ্ট হয় এইবিলাক হোৱাইট চকলেট আছে ব্লেক চকলেট আছে ডাৰ্ক চকলেট আছে বেলেগ বেলেগ আছে তো ইয়াত চেম্পলৰ কাৰণে ৰাখিছে চবেই ইয়াৰ পৰা খাব পাৰে তো কেনেকুৱা টেষ্ট সেইটো কৰি চাব পাৰে আৰু আৰু এইফালে ধুনীয়াকৈ আৰ্টিফিচিয়েলকৈ বনোৱা আছে হোৱাইট চকলেট ডাৰ্ক চকলেট বনোৱা আছে ফটোৰ কাৰণে বনোৱা আছে আৰু সেয়াই আমি মানে বেলেগ বেলেগ প'জ দি পেলাই ফটো উঠি আছিলোঁ আৰু এইবিলাক কেনেকৈ চকলেট প্ৰচেছ হৈ আছে দেখিছে সেইবিলাকো ধুনীয়াকৈ বনাই থৈছে ইয়াত और ये पूरा फैक्ट्री है चॉकलेट बनाए
আৰু এতিয়া চেম্পল টেষ্ট কৰিবৰ কাৰণে সবে আমি লাইন পাতি পাতি গৈ আছোঁ এজন এজনকৈ আৰু আপোনালোকক দেখাই থাকিম কেনেকুৱা চকলেটবিলাক এইবিলাক সব চেম্পলৰ কাৰণে ৰখা হৈছে আৰু ইয়াৰ পৰা সবেই লৈ পেলাই খাব পাৰে আৰু বেলেগ বেলেগ টেষ্ট এইটো হোৱাইট চকলেট হয় বহুত বেষ্ট চকলেট আছে মানে সব ইয়াৰ পৰা খাব ইয়াৰ পৰা কিন্তু মানে খাবহে দিয়ে লৈ যাব নিদিয়ে ইয়াতে লৈ যাবলৈ নোৱাৰে কিন্তু সো আমি সব টেষ্ট কৰি ইমানেই চকলেট খাইছোঁ নহয় মানে কিবা লাগি গৈছে কেতিয়াও ইমান চকলেট খোৱা নাছিলোঁ এদিনতে মানে দেখিছে কেনেকুৱা ধুনীয়া ধুনীয়া চকলেটবিলাক হয় আৰু এতিয়া আমি চকলেট ফেক্টৰীৰ পৰা বাহিৰলৈ ওলাই আহি গ'লোঁ আৰু অকণমান বাহিৰৰ ভিউটো দেখাই দিছোঁ আৰু এইফালে চকলেটো লৈ ল'লোঁ বহুত কিবা কিবি চকলেট লৈ দিছোঁ পাছত আপোনালোকক দেখাম বাৰু আৰু এইফালে এখন ট্ৰেইন দেখিছেনে আৰু ইয়াৰে বাহিৰৰ ভিউটো বহুত বেছি ধুনীয়া হয় চবেই ইয়াতে ফটো উঠিছে লগতে আমিও কেইখনমান ফটো উঠিলোঁ মানে বহুত বেছি ধুনীয়া হয় পৰিৱেশটো আৰু ৱেডাৰটো বহুত ভালেই আছিলে আৰু এই দেখিছেনে হোৱাইট বিল্ডিংটো তাত লিখাই আছে মেইজন চেইলিয়াৰ বুলি আৰু যিহেতু মই কৈছিলোঁ এইটো নেছলেটৰ হয় আৰু সেয়ে আৰু অকণমান ইফালে সিফালে অলপমান ঘূৰি চাওঁ বুলি ভাবিছোঁ কেনেকুৱা আৰু কিনো আছে আৰু বিশেষকৈ বিৰাট ধুনীয়া জেগাটো হয় আৰু ইফালে দেখিছেনে ট্ৰেইন লাইন আৰু অকণমান ফটো চটো উঠিম আৰু সেইখিনি আপোনালোকক দেখালোঁ আৰু চাওঁ ইয়াৰ পাছত আকৌ ক'ত যাম আপোনালোকক দেখাই থাকিম চাই থাকিব ভিডিঅ'টো শেষলৈকে এতিয়া আমি যাম চকলেট ফেক্টৰীৰ পৰা আহি গ'লোঁ এতিয়া আমি ক'ত যাম অলিম্পিক মিউজিয়ামলৈ যাম এতিয়া তো এইফালে দেখিছেনে পুৰা ভৰকৈ চকলেট লৈ লৈছোঁ আৰু ইয়াতে জেনিভাত অলপ মানে গৰম যেনেকৈ জুৰিকত অলপমান ঠাণ্ডা ঠাণ্ডা আছিল কিন্তু ভালেই আৰু আপোনালোকক ভিডিঅ'বিলাক মানে ইণ্ডিয়া গৈ পেলাই সেই ভিডিঅ'বোৰ দিব পাৰিম ইয়াতে ইমান ভালকৈ মানে অলপ প্ৰব্লেম হয় আৰু গোটেই দিনটো ফুৰি পেলাই আহি আকৌ ৰাতি এডিটিং কৰিব নোৱাৰি মানে সেইকাৰণে তো সেয়াই আৰু অলপ কিবাকিবি দিছোঁ ৰিল চিল সেইবিলাক আৰু চাব আৰু কেনেকুৱা লাগিছে ক'ব আৰু বিৰাট ধুনীয়া হয় জেগাবিলাক বিৰাট চাফা হয় আৰু বহুত ধুনীয়া ৰুলবিলাক ফ'ল' কৰে বহুত ধুনীয়া হয় আমি যেনেকৈ ভিডিঅ' ফটোজ এইবিলাক দেখোঁ ন একজেক্ট তেনেকুৱাই পূৰা নেচাৰেল হয় পূৰা
আৰু এইফালে আমি আহি পাই গ'লোহি আৰু এই জেগাটোৰ নাম হৈছে লুজেন ইয়াতে আমি খাব আহিছোঁ মানে লাঞ্চ কৰিব আহিছোঁ আৰু এইফালে দেখিছেনে ৰাস্তাতে পুৰা মানে দোকানবোৰ বহি গৈছে কাপোৰ আছে আৰু বেলেগ বস্তুও আছে কিন্তু আমি কিন্তু যোৱা নাই চাবৰ কাৰণে যিহেতু বহুত বেছি ভোক লাগিছে আৰু অলপমান গৰমো আছিলে সেইকাৰণে ভাবিছোঁ কি সোনকালে খাই লওঁ আৰু অলৰেডি আমাৰ ৰেষ্টুৰেণ্ট বুক হৈ আছে গৈ পেলাই খাবহে লাগে আৰু আপোনালোকক অকণমান মই দেখাই দিলোঁ ইয়াৰে ভিউবিলাক ঘৰবিলাক দেখিছে কেনেকুৱা ধুনীয়া আৰু কিমান চাফা দেখিছেনে আৰু এতিয়া আমি গৈ আছোঁ খাবৰ কাৰণে আৰু খোৱাখিনি আপোনালোকক দেখাই থকা নাই আৰু খোৱা মেলা হৈ গ'ল আৰু এইখিনিতে অকণমান আৰু ফটো চটো উঠি ল'লোঁ বিৰাট ধুনীয়া যিহেতু জেগাটো আৰু এতিয়া আমি ওলাই যাম ইয়াৰ পৰা অলিম্পিক মিউজিয়ামলৈ যাম আৰু সেইটো ভিডিঅ' মই নেক্সট ভিডিঅ'ত দিম কাৰণ ইয়াতে আকৌ এড কৰি দিলে বহুত বেছি দীঘল হৈ যাব আৰু ভিডিঅ'টো আজি এইখিনিতে শেষ কৰিম আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পাব আৰু ভিডিঅ'টো শেষলৈকে চাব স্কিপ নকৰাকৈ আৰু লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব আৰু যিসকল বন্ধু বান্ধৱীয়ে নতুনকৈ মোৰ চেনেলত আহিছে তেওঁলোকে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু যিসকল বন্ধু বান্ধৱীয়ে মোৰ ভিডিঅ' আগৰ পৰাই চাই আছে তেওঁলোকলৈ মোৰ বহুত ধন্যবাদ আৰু এনেকৈ সদায় মৰম দি যাব আৰু তেন্তে এতিয়ালৈ আহিছোঁ আৰু বাই বাই আকৌ এটা নতুন ভিডিঅ'ত পুনৰ লগ পাম তেতিয়ালৈকে সকলো ভালে থাকক সুস্থ থাকক বাই বাই